So hey there, welcome to your own channel, The Kunal Bhuyan. So I hope that তোমালোক সব ভালকে আছা একদম যিবিলাক মই টিপছ এণ্ড ট্ৰিক্স শিকাই আছো তোমালোকৰ চেনেলটো সেইটো থ্ৰুদি তোমালোকে ধৰা ষ্টাৰ্ট কৰিছা নিজৰ জাৰ্নিটো স্কিলছবিলাক শিকি আছা স্কিলছবিলাক একোৱাৰ শিকি আছা কৰি আছা নতুন নতুন বস্তু শিকি আছা পইচা পাতি ঘটা ষ্টাৰ্ট কৰি দিছা চাগে মই মানি লৈছো ঠিক আছে চ' আই হোপ দেট চব ফালে মানে ভালকে গৈ আছে চ' এইটো যোনটো ভিডিঅ' হৈ আছে এই ভিডিঅ'টোত মই তোমালোকক ক'বলৈ যাম কেনভা কথা ঠিক আছে লাষ্ট ভিডিঅ'ত মই তোমালোকক কৈছিলো কেনভা কথা কেনে তোমালোকে গ্ৰাফিক ডিজাইনৰ জাৰ্নিটো কেনভা থ্ৰুদি ষ্টাৰ্ট কৰিব পাৰা বেচিক্স অলপমান তোমালোকক মই শিকাই দিছিলো কেনেকৈ কি ক'ত কৰিবলৈ পাৰা মই এপটোত গৈ পেলাই এপ্লিকেশ্যনটোত গৈ পেলাই মই তোমালোকক দেখাই দিছিলোগৈ চ' এইটো ভিডিঅ'ত মই কিছুমান মানে পাঁচটামান মানে তোমালোকৰ টিপছ ক'ম ঠিক আছে চিক্ৰেট টিপছো ক'বলৈ পাৰা তোমালোকে বা ধৰা যিটো থ্ৰুদি তোমালোকে ধৰা গ্ৰাফিক ডিজাইনৰ জাৰ্নিটো আৰু বেছি মানে স্মুথলি মানে যোৱাবলৈ পাৰা আৰু সেইটো থ্ৰুদি মানে আৰু এডভান্স হৈ পেলাই তোমালোকে বেছিকৈ মানে ৰেভিনিউ বা ইনকাম কৰিবলৈ পাৰা ঠিক আছে চ' সেইবিলাক মই অলপমান তোমালোকক দেখাবলৈ যাম চ' বেছি একো দেৰি নকৰাকৈ আমি পটাপট যাওঁ কেনভাৰ ওপৰত আৰু কেনভাত গৈ পেলাই দেখাওঁ যে তোমালোকে কি ক'ত মানে কৰিবলৈ পাৰা চ' প্ৰথম যোনটো টিপ যিটো থ্ৰুদি তোমালোকে নিজৰ ইনকামটো বঢ়াবলৈ পাৰা বা ধৰা নতুন স্কিল এটা শিকি পেলাই তোমালোকে বস্তুটো মানে আপগ্ৰেড কৰিব পাৰা বেলেগৰ কাৰণে কৰি দিবলৈ পাৰা ডেট ইজ ডেট ৱেবছাইট বিল্ডিং ঠিক আছে ৱেবছাইট বিল্ডিং মই সেইটো ৱেবছাইটৰ কথাই কৈ আছো যোনটো কাৰণে ধৰা আমি এটা হোষ্টিং কিনিবলৈ লাগে ডোমেইন কিনিবলৈ লাগে পইচা দি পেলাই তাৰপিছত মানে সেইটোৰ ওপৰত কাম কৰি পেলাই আমি বেক এণ্ডতো বস্তুবিলাক কিছুমান কৰিবলৈ লাগে DNS CNS কিবিলাক বহুত কিবা কি থাকে ঠিক আছে চ' সেইবিলাক মানে কৰিবলৈ দৰকাৰ নাই এতিয়া কেনভা ভিডিঅ'তে তোমালোকে নিজৰ কাৰণে ৱেবছাইট বিল্ড আপ কৰিব পাৰা এতিয়া মই যেতিয়া ৱেবছাইটত ক্লিক কৰি দিওঁ এইবিলাক দেখা পাইছা তুমি বিজনেছ ৱেবছাইট হওক পৰ্টফলিঅ' ৱেবছাইট হওক ইভেন্ট ৱেবছাইট হওক এডুকেশ্যন ৱেবছাইট হওক ৰিয়েল ষ্টেট ৱেবছাইট হওক তাৰপিছত ধৰা বায়' লিংক ৱেবছাইট হওক ঠিক আছে নিজৰ মানে বায়'টো তোমালোকে দেখাবলৈ পাৰা চ' পৰ্টফলিঅ' ৱেবছাইটত যদি মই ক্লিক কৰি দিওঁ ইয়াত চ' তাত ধুনীয়াকৈ তোমালোকে মানে নিজৰ পৰ্টফলিঅ' এটা বনাবলৈ পাৰা নিজৰ কাৰণে তাত গ'লে মানুহে চাবলৈ পাৰে যে তোমালোকে কি কি পাৰা কিমান এক্সপিৰিয়েঞ্চ আছে কিমান মানে কি কাম টাইপৰ কি টাইপৰ মানে কাম কৰিবলৈ পাৰা ঠিক আছে চ' যেনেকৈ মই ইয়াত তোমালোকক দেখাই দিবলৈ পাৰোঁ যিকোনো এটা যদি মই ইয়াত লৈ লওঁ ফৰ এক্সাম্পল এইটো মই লৈ লৈছোঁ ঠিক আছে চ' এপ্লাই অল 9 পেজেছ মই এনেকৈ কৰি দিলোঁ চ' গোটেইখিনি পেজেছ যিমানখিনি ইয়াত আছিলে চ' চব পেজেছ ইয়াত ধুনীয়াকৈ আহি গ'ল ঠিক আছে চ' এতিয়া তোমালোকে এইটো চাবলৈ পাৰা এইটো এটা কমপ্লিট ৱেবছাইট হয় ঠিক আছে এইটো কমপ্লিট এটা ৱেবছাইট হয় মানুহ যেতিয়া ৱেবছাইটত যাব তোমালোকৰ তেতিয়া মানে এইটো মানে দেখা পাব ঠিক আছে এই গোটেই বস্তুখিনি মানে ইয়াত দেখাব এতিয়া তোমালোকে ইয়াত নিজৰ মতে মডিফিকেশ্যন কৰিবলৈ পাৰা ঠিক আছে নিজৰ মতে মডিফিকেশ্যন কৰিবলৈ পাৰা ইয়াত তোমালোকে নিজৰ লিংক এটা দি দিবলৈ পাৰা তোমালোকে যদি নিজৰ মতে ভাবা তাহলে নিজৰ মানে এটা লিংক তোমালোকে ইয়াত দি দিবলৈ পাৰা ঠিক আছে লিংকটোৰ কাৰণে ইয়াত ক্লিক কৰিলে হ'ল তোমালোকে তাৰপিছত ইয়াত তোমালোকে লিংক দেখা পাই আছা নিজৰ কিবা এটা মানে লিংক এটা দি দিলে হ'ল যদি মই ধৰা ইয়াত দি দিওঁ ফৰ এক্সাম্পল ভূঞা কুণাল 3@gmail.com ঠিক আছে চ' gmail.com যদি মই ইয়াত দি দিওঁ লিংক এটা যদি এনেই ইয়াত পেষ্ট কৰি দিওঁ এণ্টাৰ কৰি দিওঁ ইয়াত ঠিক আছে চ' ইয়াত লিংক এটা এড হৈ গ'ল ঠিক আছে চ' ইয়াত লিংকটো যেতিয়া এড হৈ গ'ল ইয়াত যদি মই এতিয়া ক্লিক কৰোঁ ইয়াত ক্লিক কৰিলে ডাইৰেক্টলি মানে মোৰ ইমেইলত গৈ পেলাই খুলিবগৈ ঠিক আছে চ' ইয়াত মানে এনেকুৱা বিভিন্ন প্ৰকাৰৰ মানে তোমালোকে বস্তুবিলাক কৰিবলৈ পাৰা চ' এইটো কমপ্লিট এটা ৱেবছাইট হৈ গ'ল এইটো যদি এতিয়া তুমি মানে ধৰা শ্বেয়াৰ কৰিবলৈ বিচাৰা ঠিক আছে শ্বেয়াৰ যদি মই কৰিবলৈ বিচাৰোঁ বা ধৰা এইটো যদি তোমালোকে ডাউনলোড কৰিবলৈ বিচাৰা ডাউনলোড কৰিবলৈ পাৰা ইয়াত কৰিবলৈ গ'লে আৰু তোমালোকে যদি ভাবা তেতিয়া লঞ্চ ৱেবছাইটো কৰি দিবলৈ পাৰা ইয়াত কেনেকৈ কি ক'ত কৰিবলৈ লাগে তোমালোকে চাই ল'বলৈ পাৰা চ' প্ৰিভিউ যদি মই ইয়াত মাৰি দিওঁ প্ৰিভিউ তোমালোকে ইয়াত চাবলৈ পাৰা নেভিগেশ্যন আৰু উইদাউট নেভিগেশ্যন তোমালোকে কৰিবলৈ পাৰা কৰি পেলাই তোমালোকে খালি মানে ৱেবছাইটটো পাব্লিছ কৰি দিলে হ'ল বহুত চিম্পল হয় ইয়াত ঠিক আছে চ' সেইটো থ্ৰুদি মানে ধৰা তোমালোকে ৱেবছাইটটো হোষ্ট কৰিবলৈ পাৰা তাত গৈ পেলাই মানে ধৰা নিজৰ কামখিনি কৰিবলৈ পাৰা ক্লাইণ্টৰ কাৰণে তোমালোকে ৱেবছাইট বিল্ডিং কৰিবলৈ পাৰা বহুত মানে এটা মানে চিষ্টেমেটিক আৰু মানে ইজি ৱে এটা হয় ৱেবছাইট বিল্ডিঙৰ ঠিক আছে নেক্সট যোনটো টিপ হয় নেক্সট যোনটো ট্ৰিক হয় ক'বলৈ গ'লে ট্ৰিক মানে একেটা বস্তু হয় বহুত মানে আমেজিং এটা ট্ৰিক হয় যোনটো মই ৰিচেণ্টলি গম পাইছোঁ এইটো হয় ডেট ধৰা এইটো প্ৰেজেণ্টেশ্যনে আছে ৱেবছাইটৰ প্ৰেজেণ্টেশ্যনটোতে আমি আছোঁ চ' ইয়াত ছাইডত তোমালোকে এপছ বুলি দেখা পাই আছা নে এলিমেণ্টছ হওক আপলোডছ হওক চব মানে ছাইডৰ ফালে থাকে লেফ্ট ছাইডে থাকে ঠিক আছে চ' এপছত যদি মই ইয়াত ক্লিক কৰি দিওঁ এপছত ক্লিক কৰি দিয়াৰ পিছতে ইয়াত তোমাৰ আহিব বস্তু এটা দেখা পাই থাকিবলৈ পাৰা তুমি টেক্সট টু ইমেজ ঠিক আছে টেক্সট টু ইমেজ চ' টেক্সট টু ইমেজত যদি মই ক্লিক কৰি দিওঁ ইয়াত যদি ধৰা ফৰ এক্সাম্পল মই এনেকৈ মাৰি দিওঁ গাৰ্ল চাইক্লিং ইন দ্য ডেজাৰ্ট ঠিক আছে গাৰ্ল চাইক্লিং ইন দ্য ডেজাৰ্ট মানে কি এজনী ছোৱালীয়ে ডেজাৰ্টত মানে চাইকেল চলাই আছে ঠিক আছে এইটো যদি মই ইয়াত জেনেৰেট ইমেজ কৰি দিওঁ ইয়াত মানে তুমি যি লিখি দিয়া তেনেকুৱা ধৰণৰ মানে তুমি ইমেজ পাই যাবা কিমান মানে আমেজিং বস্তু হয় তুমি যেনেকুৱা ধৰণৰ ইমেজ বিচাৰা ইয়াত যদি তোমালোকে লিখি দিয়া চেন্টেন্সটো যে তোমাক কেনেকুৱা টাইপৰ ইমেজ লাগে লিখি দিয়া লৈ তেনেকুৱা টাইপৰ মানে ইমেজ এটা তোমালোকৰ সন্মুখত আহি যাব ইয়াত যদি মই জেনেৰেট ইমেজ কৰি দিওঁ অলপমান টাইম লগাব এইটো তোমালোকে চাবলৈ পাৰা অলপমান টাইম লাগে এইটো কিন্তু টাইমৰ মতে মানে টাইমটো লৈ পেলাই মানে তেওঁলোকে মানে কি তোমাৰ সন্মুখত মানে তেনেকুৱাই ঠিক ধৰণে তেনেকুৱাই মানে ইমেজ এখন মানে আহি যাব এইটো অলপ টাইম ল'ব টাইমটো যেতিয়া ল'ব মই তোমালোকক দেখা আছোঁ চ' ইয়াত তোমালোকে চাবলৈ পাৰা ইমেজ দুখনমান আহিছে ইয়াত ঠিক আছে ইণ্টাৰনেট কানেকশ্যনটো অলপ শ্ল' হয় আজি কি হৈ আছে নাজানো চ' ইয়াত মানে গোটেইখন অহা নাই চ' ইয়াত যদি মই বিচাৰোঁ তেতিয়াহ'লে এই ইমেজখন এনেকৈ লৈ পেলাই
এই ইমেজখন এনেকে যদি লৈ পেলাই মই য'তে মানে পেষ্ট কৰিবলৈ বিচাৰোঁ বা ধৰা য'তে যদি দিবলৈ বিচাৰোঁ তেনেকে ঠিক ধৰণে দি দিবলৈ পাৰোঁ। চ' মই যেনেকে মাৰিছিলোঁ মানে কি গাৰ্ল চাইক্লিং ইন দ্য ডেজাৰ্ট ঠিক তেনেকেই মানে বস্তুবিলাক আহিছে। ঠিক আছে, তোমালোকে সেইটো চাবলৈ পাৰা। ঠিক আছে, চ' এটা বহুত এমেজিং ট্ৰিক হয়। তোমালোকে যদি ধৰা এলিমেণ্টছত গৈ পেলাই যদি নিজৰ পছন্দমতে মানে ধৰা বস্তুবিলাক বিচাৰি পেলাই পোৱা নাই, কিবা এটা যদি পোৱা নাই তুমি, তেতিয়া ধুনীয়াকে মানে টেক্সট টু ইমেজত গৈ পেলাই তোমালোকে সেইটো টাইপ কৰিবলৈ পাৰা আৰু তেনেকুৱা ধৰণে মানে ইমেজ তোমাৰ সন্মুখত আহি যাব। নেক্সট যোনটো টিপ হয় ডেট ইজ ডেট তোমালোকে কেনভাত ভিডিঅ'জ বনাবও পাৰা আৰু সেই ভিডিঅ'জখিনি মানে এডিটো কৰিবলৈ পাৰা। সৰু সৰু ভিডিঅ'জ মই তেনেকে মানে একদম প্ৰফেচনেল টাইপৰ ভিডিঅ'জ বুলি নকওঁ। ইয়াত তোমালোকে খালি ভিডিঅ'জত টাইপ কৰিলে হ'ল, প্ৰেছ কৰিলে হ'ল। ঠিক আছে, ভিডিঅ' যেনেকুৱা টাইপৰ ভিডিঅ' লাগে তোমাক, এটা মানে ধৰা ইউটিউবৰ কাৰণে ভিডিঅ' লাগে, ইউটিউবৰ নিচিনা মানে এইটো চাইজৰ মানে ভিডিঅ' লাগে বা ধৰা তোমালোকৰ ছ'চিয়েল মিডিয়াৰ কাৰণে কিবা এখন লাগে। ঠিক আছে, চ' ছ'চিয়েল মিডিয়াত মই তাত এনেকে মাৰিলোঁ, ধৰা ইনষ্টাগ্ৰামৰ কাৰণে তুমি কিবা এটা ভিডিঅ' এটা বনাবলৈ বিচাৰিছা, ধৰা কিবা এটা ফেষ্টিভেল আহি আছে, সেইটো কাৰণে ধৰা তুমি সৰু 5 ছেকেণ্ডৰ বা 6 ছেকেণ্ডৰ ভিডিঅ' এটা বনাবলৈ বিচাৰিছা। ইয়াত তুমি ধৰা মাৰি দিলা, এতিয়া নিউ ইয়েৰ যেনেকে আহি আছে, মই যদি ইয়াত মাৰি দিওঁ এনেকে নিউ ইয়েৰ বুলি মাৰি দিওঁ, চ' নিউ ইয়েৰ বুলি মাৰি দিয়াৰ লগে লগে বহুত কেইখন মানে তেনেকুৱা টেমপ্লেটছ আহি গৈছে। দেখি পাই আছা, এইটো ভিডিঅ' হয় এটা 9 ছেকেণ্ডৰ। ঠিক আছে, চ' এইটো যদি মই প্লে কৰি দিওঁ, ইয়াত ধুনীয়াকে তোমালোকে চাবলৈ পাৰা, ধুনীয়াকে মানে ধৰা ভিডিঅ'টো মানে ওলাই গৈছে ইয়াত। ৰাইট, চ' মানে ভাল লাগে এনেকে। তাৰপিছত ইয়াত এডিটিঙো কৰিবলৈ পায়। ইয়াত যদি মই বিচাৰোঁ আৰু এখন কিবা এখন দিবলৈ, তেতিয়াহ'লে মই প্লাছ চাইনটোত দবাই পেলাই ইয়াত আৰু এখন মানে ধৰা সেই এখন লগাই দিবলৈ পাৰোঁ। ঠিক আছে, আৰু ইয়াত মাজত প্লাছ এটা দেখা পোৱা আছে, মাজৰ প্লাছটোত যদি মই এনেকে ক্লিক কৰি দিওঁ, ইয়াত অকণমান তলত আহি পেলাই এড ট্ৰানজিশ্যন বুলি ওলাই আছে, মানে ট্ৰানজিশ্যন যদি মই ক্লিক কৰি দিওঁ, তেতিয়াহ'লে মাজত যিটো গেপ আছে সেইটো মানে তাত আঁতৰি যাব। চ' ইয়াত যদি ধৰা মই কালাৰ ৱাইপ বুলি এইটো ট্ৰানজিশ্যন এটা আছে, সেইটো যদি মই দি দিওঁ, এইটো চাইডৰ পৰা দিবলৈ বিচাৰোঁ। ঠিক আছে, চ' ধুনীয়াকে মানে এইটো ধৰা তোমালোকে কৰিবলৈ পাৰা। চ' ইয়াত মই আকৌ যদি প্লে কৰি দিওঁ এইটো, তেতিয়াহ'লে তোমালোকে চাবলৈ পাৰা ইয়াত মাজতে মানে ট্ৰানজিশ্যন এটা আহি যাব। চ' ভিডিঅ' এনেকুৱা সৰু সৰু ভিডিঅ' মানে তোমালোকে মানে এড কৰি পেলাই ইয়াত মানে নিজৰ কিছুমান যদি অকেজন আহে সেইটো কাৰণে পষ্ট কৰিব পাৰা। ইয়াত দেখিলা তেনেকে এইটো বস্তু আহি গ'ল। ঠিক আছে, চ' ট্ৰানজিশ্যন এটা আহি গ'ল। চ' মানে ধৰা তেনেকুৱা ধৰণৰ তোমালোকে ভিডিঅ' এডিট কৰি পেলাই মানে বেলেগৰ কাৰণে বনাবও পাৰা বা ধৰা নিজৰ ছ'চিয়েল মিডিয়াৰ কাৰণে মানে বনাবলৈ পাৰা। ঠিক আছে, নেক্সট যোনটো টিপ হয় সেইটো ক'বলৈ গ'লে তুমি যদি এজন ষ্টুডেণ্ট হয় বা এটা যদি জবত কাম কৰা, যোনবিলাকত মানে ধৰা চেলছ তোমালোকে দেখাবলৈ লাগে প্ৰতি বছৰে কিমান বাঢ়ি আছে, বা ধৰা তেনেকে ধৰা কিবা এটা প্ৰেজেন্টেশ্যন টাইপ বনাবলৈ লাগে, চ' চাৰ্টছ বা গ্ৰাফ তোমালোকৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয়। ৰাইট, চ' ইয়াত যদি তোমালোকে যদি ধৰা মই চাৰ্টছ গ্ৰাফৰ কথা গম পোৱা নাছিলোঁ, ইয়াত মই চাৰ্চ কৰি চাইছোঁ, তেতিয়া মই গম পাইছোঁ। ইয়াত যদি চাৰ্চত তুমি চাৰ্টছ বুলি তেনেকে মাৰি দিয়া, ঠিক আছে, চ' চাৰ্টছ বুলি মাৰি দিয়াৰ লগে লগে তোমালোকে চাবলৈ পাৰা বিভিন্ন টাইপৰ মানে চাৰ্টছ ইয়াত আহি গৈছে। ঠিক আছে, চ' ইয়াৰ পৰা যেনেকে ধৰা ফৰ এক্সাম্পল মই কিবা এখন উঠাই লওঁ। অ'কে, চ' ফৰ এক্সাম্পল অকণমান তলত গৈ পেলাই মই কিবা এখন উঠাই লওঁ। চ' এক ছেকেণ্ড, এয়া, চ' ধৰা ফৰ এক্সাম্পল মই এখন উঠাই ল'লোঁ। ঠিক আছে, চ' ইয়াত যোনবিলাক গ্ৰাফ হয় সেইবিলাকত অকল তুমি মানে ধৰা এনেকুৱা নহয় যে অকল দেখাবলৈ গ্ৰাফ হয়। ঠিক আছে, তোমালোকে ভেলুবিলাক চেঞ্জো কৰিবলৈ পাৰা। ইয়াত যিবিলাক ভেলু দেখা পাই আছা তুমি চাইডে চাইডে এইবিলাক ভেলু দেখা পাই আছা, চ' সেইবিলাক ভেলু মানে নিজৰ মতে চেঞ্জো কৰিবলৈ পেলাই ইয়াত তোমালোকে ক্লিক কৰি দিলেই হ'ল। ইয়াত জানুৱাৰীত চিৰিজ 1 চিৰিজ 2 তেনেকে আহি আছে, গম পাইছা বস্তুবিলাক। চ' ডাটাটো মানে নিজৰ একৰ্ডিং মানে তোমালোকে খালি চেঞ্জ কৰি ল'লে হ'ল, আৰু বস্তুবিলাক মানে ইয়াত ধৰা তোমালোকে শ্ব' লেভেলছ দেখাবও পাৰা, নিজৰ মতে মানে বস্তুবিলাক মানে কৰি ল'বলৈ পাৰা তুমি নিজৰ মতে। ঠিক আছে, চ' ইয়াত যি য'ত মানে হেৰি আছে, এডিটিং টুলছ বিলাক আছে, সেইবিলাকো তোমালোকে ইউজ কৰিবলৈ পাৰা ইয়াত। ঠিক আছে, চ' নাম্বাৰছ বিলাক নিজৰ মতে কৰি পেলাই তুমি যদি এজন ষ্টুডেণ্ট হয় প্ৰেজেন্টেশ্যন বনাবলৈ পাৰা, ছায়েন্সৰ কাৰণেও লাগে, কমাৰ্চৰ কাৰণেও লাগে, কেতিয়াবা আৰ্টছৰ কাৰণেও লাগে। ঠিক আছে, চ' ষ্টুডেণ্টছৰ কাৰণে বহুত বেছি বেনিফিচিয়েল হয়, আৰু ক'বলৈ গ'লে মানে জব যদি কৰা তুমি সিহঁতৰ কাৰণেও বেনিফিচিয়েল হয়। আৰু কাৰোবাৰ বেলেগৰ কাৰণে যদি কৰি দিবলৈ বিচাৰিছা, তোমালোকে এজন ষ্টুডেণ্ট, ইয়াতে ধুনীয়া এটা বিজনেছ আইডিয়া এটা আহি গ'ল, যে তোমালোকে যদি ধৰা ষ্টুডেণ্ট হয় এজন, তোমালোকে যদি ধৰা এনেকুৱা চাৰ্জ বনাবলৈ লাগে, চ' বেলেগৰ কাৰণে তুমি প্ৰিপেয়াৰ কৰিবলৈ পাৰা, আৰু তেওঁলোকৰ পৰা মানে কিবা এটা ইনকাম চাৰ্জ এটা মানে ফিজ এটা চাৰ্জ কৰিবলৈ পাৰা, যে মই তোক ধুনীয়াকে বনাই দিম, তোমাৰ খালি মই এইটো ইনকাম মোক লাগিব, মানে কি এইটো ধৰা এমাউণ্ট মোক লাগিব। ঠিক আছে, চ' ধুনীয়াকে মানে সেইটো থ্ৰু দিও তোমালোকে ইনকাম এটা জেনেৰেট কৰিব পাৰা। চ' আইডিয়াছ মানে বতাহতে উৰি ফুৰি আছে, তোমালোকে খালি কেটচ আপ কৰি পেলাই সেই প্লেনটো এক্সিকিউট কৰিবলৈ লাগে। মই যিমানখিনি মানে শিকাই থাকিম, বেলেগৰ পৰা শিকি থাকিবা, তুমি মোৰ পৰা শিকি থাকিবা, কিন্তু যেতিয়ালৈকে তুমি এক্সিকিউট নকৰিবা, ইমপ্লিমেণ্ট নকৰিবা, তেতিয়ালৈকে মানে একো লাভ নহ'ব। ঠিক আছে, চ' এতিয়া ক'বলৈ গ'লে স্কাই ইজ দ্য লিমিট, পইচা পাতি বহুত আছে বতাহত, তোমালোকে খালি নিজৰ মাইণ্ডটো অলপ চলাবলৈ লাগে, যে কেনেকে কি ক'ত মানে কৰি পেলাই তোমালোকে ইনকাম জেনেৰেট কৰিবলৈ পাৰা। চ' লাষ্ট বাট নট দ্য লিষ্ট যোনটো ট্ৰিক হয়, আমেজিং ট্ৰিক হয়, ডেট ইজ ডেট কেনভাই নতুন লঞ্চ কৰিছে এইটো বস্তু, ডেট ইজ ডেট ইউ কেন প্ৰেজেণ্ট এণ্ড ৰেকৰ্ড স্ক্ৰীন। ঠিক আছে, ইয়াতে তোমালোকে যেনেকে মই প্ৰেজেণ্টেশ্যনটো ইয়াত খুলি ল'লো, ঠিক আছে, গ্ৰাফখন খুলি ল'লো, ইয়াত যদি এইটো তুমি বুজাবলৈ বিচাৰিছা নিজৰ ৰেকৰ্ডিংটো, ধৰা মোৰ এতিয়া ফেচখন যেনেকে চাইডৰ পিনে ওলাই আছে, হয়, ঠিক তেনেকে কেনভাটো তোমালোকে মানে ধৰা সৰুকে গোল এটা বনি যাব ইয়াত, আৰু তাত তোমাৰ মুখখন ওলাই থাকিব, তুমি বুজাই থকা মানে বস্তুখিনি ওলাই থাকিব, তোমাৰ মুখখন ওলাই থাকিব, লগতে তুমি যিখিনি বুজাবা সেইখিনি মানে ওলাই থাকিব। মই কৰি পেলাই দেখাই আছো কেনেকে কৰিব লাগে। ধৰা এইটো প্ৰেজেণ্টেশ্যনটো আছে, ঠিক আছে, প্ৰেজেণ্টেশ্যনত তুমি খালি চাৰ্চত টিপিবলৈ লাগে, ৰাইট চাইডে গৈ পেলাই চাৰ্চত
কৰিবলৈ লাগে সাৰ্চত গৈ পেলাই মোৰ বুলি ইয়াত আছে দেখা পাইছা মোৰত ক্লিক কৰিলা ইয়াত তোমাৰ দুটা বস্তু আছে এটা আছে প্ৰেজেন্ট এটা আছে প্ৰেজেন্ট এণ্ড ৰেকৰ্ড ঠিক আছে প্ৰেজেন্টত কৰিলে তোমাৰ ধৰা মুখখন নাহে কিন্তু প্ৰেজেন্ট এণ্ড ৰেকৰ্ড যদি কৰা তুমি তাত তোমাৰ মানে মুখখন ওলাব ঠিক আছে সো এনেকুৱা যেনে দেখা পাই আছা মানুহজনী মুখখন ওলাই আছে যেনেকে সো তেনেকুৱা তোমাৰ ধৰণৰ মানে ঠিক তেনেকে ধৰণে তোমাৰ মুখখন ওলাব তেনেকে তুমি মানে বুজাবলৈ পৰা বস্তুবিলাক বহুত মানে এট্ৰেক্টিভ লাগে বস্তুটো কৰিলে ঠিক আছে সো তোমালোকে ধৰা জুমত কিবা প্ৰেজেন্টেশন দি আছা বা তেনেকুৱা কিবা কৰি আছা সো মানে তাত সেই বস্তুটো মানে কৰিবলৈ পাৰা ঠিক আছে সো গো টু ৰেকৰ্ডিং ষ্টুডিঅ কৰিলা তাৰপিছত তোমালোকে ইয়াত ধৰা ষ্টাৰ্ট ৰেকৰ্ডিং কৰিলা ঠিক আছে ষ্টাৰ্ট ৰেকৰ্ডিং কৰি দিয়াৰ পিছতে এনেকে পপ আপ হ'ব কিবা এটা আৰু তোমাৰ মানে মুখখন তাত মানে ওলাই থাকিব ঠিক আছে এতিয়া মোৰ মুখখন ওলোৱা নাই কাৰণ কি মই অলৰেডি ৰেকৰ্ড কৰি আছো ঠিক আছে মোৰ মুখখন ওলোৱা নাই কাৰণ কি মই অলৰেডি ৰেকৰ্ড কৰি আছো ইয়াত খালি সাউণ্ডটো ওলাই আছে মোৰ ঠিক আছে সো ইয়াত যেতিয়া মন যায় তুমি তেনেকে এণ্ড ৰেকৰ্ডিং কৰি দিলা এণ্ড ৰেকৰ্ডিং কৰাৰ পিছত সেভ হৈ গ'ল ডিসকাৰ্ড হৈ গ'ল যি কৰিবলৈ আছে তুমি কৰিবলৈ পাৰা সেভ কৰি পেলাই এডিটিং কৰি পেলাই তোমালোকে ইউটিউবত দিবলৈ বিচাৰিছা ইউটিউবত দি দিবলৈ পাৰা বেলেগত ক'ৰবাত আপলোড কৰিবলৈ বিচাৰিছা আপলোড কৰি দিবলৈ পাৰা ঠিক আছে ইয়াৰ পৰা কপি লিংকটো কৰি পেলাই দি দিবলৈ পাৰা ওকে সো মানে বহুত ধৰণৰ মানে এইটো মানে বহুত ধৰণে মানে তোমালোকৰ কাৰণে বেনিফিচিয়েল হ'বলৈ পাৰে এইটো ঠিক আছে সো ইয়াত মই এইটো ডিলিট কৰি দি আছো কাৰণ কি মোৰ এইটো একো কাম নহয় বৰ্তমান ঠিক আছে সো এতিয়া তোমালোকৰ কাৰণে এইকেইটা যিকেইটা মই টিপ ক'লো বহুত বেছি মানে আমেজিং টিপ কিছুমান মই ক'লো যোনবিলাক মানে ধৰা বহুত মানুহে গম নাপাইছিল কেনবা কথা এতিয়া তোমালোকে যিহেতু গম পোৱা সো সেইবিলাকৰ ওপৰত কাম কৰি পেলাই তোমালোকে মানে সেইবিলাকৰ থ্ৰুদিও মানে ইনকাম জেনেৰেট কৰিব পাৰা ঠিক আছে সো মই তোমালোকক মোৰ মটিভটো কৈ দিছো মোৰ মটিভ এইটো নহয় যে তোমালোকে বহুত এনেকুৱা ভিডিঅ' দেখা পাই আছা যোনে অসমীয়াতে অলৰেডি মানে বুজা আছে মই কাকো টাৰ্গেট কৰা নাই তেনেকে ঠিক আছে অসমীয়াতে যোনে বুজা আছে ধৰা 20 টকা আৰ্ন কৰিবা 25 টকা আৰ্ন কৰিবা এইটো এপ ডাউনলোড কৰিবা সেইটো এপ ডাউনলোড কৰিবা নো ৱেজ লেজিট হয় ঠিক আছে লেজিট হয় তোমালোকে ইনকাম পকেট মানি এটা জেনেৰেট হৈ যায় কিন্তু এইবিলাকতো তোমালোকৰ একো ইনভেষ্টমেণ্ট নালাগে ন এইবিলাক কৰোঁতে তোমালোকৰ একো ইনভেষ্টমেণ্ট নালাগে আৰু মই তেনেকুৱা ধৰণৰ মানে সৰু সুৰা মানে বস্তু হাত নামাৰো মই তোমালোকক তেনেকুৱা কম যে ডাঙৰ বস্তু মানে তোমালোকে এইম কৰা ঠিক আছে অলপ যদি ডাঙৰ বস্তু এইম কৰা 20,000 টকা 30,000 টকা যদি কলেজত পঢ়ি পেলাই বা ধৰা কিবা সাইড হাসল হিচাপে যদি তুমি যদি ইনকাম কৰিব পাৰি আছা সেইটো মাহেকীয়া ধৰণে মানে বহুত বেছি ডাঙৰ কথা হয় ঠিক আছে সো এইবিলাক লেজিট ৱেজ হয় অবভিয়াছলি সময় লাগে ঠিক আছে মানে কি গেট ৰিচ কুইক স্কিম নহয় তোমালোকে আজি ষ্টাৰ্ট কৰিছা কালি পৰা একদম কোটিপতি হৈ গ'লা তেনেকুৱা একো নহয় ইয়াত তোমালোকে অবভিয়াছলি কষ্ট কৰিবলৈ লাগিব টাইম দিবলৈ লাগিব নিজৰ তাৰপিছত গৈ পেলাই মানে তোমালোকে বহুত টাইমৰ পিছত মানে কিবা এটা ফল মানে দেখিবলৈ পাৰা সো অবভিয়াছলি ডাঙৰ এইম কৰিবা ডাঙৰ বস্তু হ'ব ঠিক আছে সো এইটো আছিল আজি সৰু এটা ভিডিঅ' মই তোমাক বুজালো কেনভা কথা হিডেন টিপছ কিছুমান আগলৈ বহুত ভিডিঅ' আহিবলৈ বাকী আছে বহুত স্কিলছৰ ওপৰতো মই কথা পাতিবলৈ বাকী আছে আৰু তোমালোকক দেখাবলৈ বাকী আছে যে কেনেকৈ আৰু বেলেগ ৱেজৰ থ্ৰুদি তোমালোকে টকা পইচা ঘটিবলৈ পাৰা সো আজিৰ কাৰণে ইমানে that was it for this video বাকি সাবস্ক্ৰাইব কৰি দিয়া চেনেলটো এইখিনিলৈকে তুমি চাইছা ভিডিঅ'টো তোমালোকে ভাল পাইছা লাইক এটা কৰি দিবা যাতে মই মোটিভেশ্যন পাওঁ বাকি শ্বেয়াৰ কৰিবা নিজৰ লগৰ লগত যাতে তেওঁলোকেও কিবা এটা শিকি পেলাই ইনকাম কৰিবলৈ পাৰে সব মিলি পেলাই একেলগে গ্ৰ' কৰিম তেতিয়া সবতছে বেছি মানে ভাল লাগিব ৰাইট সো that was it for now বাকি show love and support and let's grow awesomely